কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে কেতিয়াবা হয় এইটো উপায় নাই এইটো আৰু মানুহ বেছি হ'লে ক'ৰবাত অকণ অকণ গণ্ডগোল হয় চ' মানুহ বহুত হৈছে আৰু দুই এটা ঘটনা হয় আৰু উপঘটনা থাকে কিছুমানৰ চ' বাকী ঠিকে আছে ধুনীয়া প্ৰগ্ৰেম হৈছে চবে চাইছে আৰু মই মই যেতিয়া শেষ কৰোঁ চবে ঘৰলৈ ঘূৰি গৈছে আৰামছে